নমস্কাৰ সুপ্ৰভাত সকলোৰে আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে কুশলে আছে ভালে কুশলে থাকক আপোনালোকৰ কৃপাত আমি ভালে কুশলে আছোঁ ঠাণ্ডা পৰিছেনে নাই আপোনালোকৰ ফালে জনাবচোন এয়া দেখিছেনে চুৱেটাৰ পিন্ধি লৈছোঁ মোৰ মানে ঠাণ্ডাটো বহুত ঠাণ্ডা গৰমতো বহুত গৰম মই কবিতাই মোৰ চেনেললৈ আপোনালোক সকলোকে আকৌ স্বাগত ব্লগটিলৈ আপোনালোকক স্বাগতম জনাই মোৰ ভিডিঅ'টি আৰম্ভ কৰিছোঁ সদায় এটা কিবা এটা নহয় কিবা এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰি ভাল পাওঁ আপোনালোকে পৰিয়াল যেতিয়া গতিকে সকলোখিনি দেখাই থাকিম বুলি কৈছোঁ যদিও এইকেইদিন কৈছোঁ গাটো অলপ বেয়া কাৰণে সকলোখিনি আপোনালোকক ঘৰুৱা কাম কাজো দেখাব পৰা নাই অলপ অলপ যিখিনি পাওঁ 10 মিনিটৰ হওক 7 মিনিটৰ হওক আজি ভাবিলোঁ কি মোৰ চুলি দেখিছেনে এয়া চাওক চুলিটো সৰিছেই বহুত সৰে মানে মোৰ চুলি মাজে মাজে সৰি থাকে গতিকে মই চুলিৰ বহুত কেয়াৰ লওঁ আজি ভাবিলোঁ ঘৰতে আমলখি আছে যেতিয়া চুলিৰ বহুত মই তেনেকৈ তেল বনাওঁ পিঁয়াজৰো বনাওঁ তেল মই আগতে ব্যৱহাৰ কৰিছোঁ মোৰ ছোৱালীজনীকো দিওঁ তেনেকৈ আজি ভাবিলোঁ আমলখিৰ আপোনালোককতো কৈছোঁ ছিজনেবল হয় এটা ছিজনতে আহে আমাৰ আমলখি গতিকে আমলখিৰ পৰা মই বহুত কিবাকিবি বনাওঁ আৰু বিশেষকৈ ঘৰুৱা মানে যত্নখিনি লৈ থাকোঁ আপোনালোকে জানেই মই যিখিনি নেকি অৰ্গেনিক হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ কিনা বস্তুতকৈ ঘৰুৱা বস্তুখিনি বেছি মই মানে প্ৰিফাৰেঞ্চ দিওঁ গতিকে ভাবিলোঁ সেইকাৰণে অলপ তেল বনাওঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ ব'লকচোন কেনেকৈ বনাওঁ চাব চাওক এয়া এক পোৱা মই লৈছোঁ এক পোৱা মানে 200 গ্ৰাম হ'ব 200 গ্ৰাম অকণমান বেছি হ'ব 200 গ্ৰাম হ'ব এইফালে লৈছোঁ মই নাৰিকল তেল এই নাৰিকল তেলটোতো আপোনালোকে সকলোৱে পায়ে গতিকে এই নাৰিকল তেল এটা লৈছোঁ লাগিলে মই আৰু লৈ ল'ম এইটো 100 গ্ৰাম হয় 100 গ্ৰাম তেল আমাৰ যদি মানে আমলখিখিনি 100 গ্ৰাম হয় তেতিয়া 100 গ্ৰাম তেলতে হয় যদি 200 গ্ৰাম হয় তেতিয়াহ'লে 200 গ্ৰাম তেল ল'ব লাগে কিন্তু মই আৰু অলপ ল'ম কমকৈ ল'লেও হৈ যায় এতিয়া চাওক এইখিনি আমি ধুনীয়াকৈ ধুই ল'ম ইয়াতে এইটো পাত্ৰতে ধুনীয়াকৈ ধুই সৰু সৰুকৈ কাটি মই ৰোকনি নৰোকো একদম মচি এইকেইটা আমলখিকেইটা ধুই আপোনালোকে একদম কাপোৰ দি চাফা কাপোৰ দি মচি ল'ব লৈ সৰু সৰুকৈ কাটি ৰোকনিত আপোনালোকে ৰুকিও ল'ব পাৰে নহ'লে মিক্সিটো আপোনালোকে মাৰি ল'ব পাৰে এইখিনি চাওক এখন চাফা কাপোৰ দি মই এনেকৈ দুখনমান গামোচা ধুনীয়াকৈ মচিবৰ কাৰণে এয়া ধুনীয়াকৈ পৰিষ্কাৰকৈ আপোনালোকে ধুই একদম পানীটো নাইকিয়া কৰি মচি ল'ব আপোনালোকে জানে আমলখিৰ ভিটামিন কিমান গুণৰ অধিকাৰী আপোনালোকক মই আগতে কৈছোঁৱে মই আপোনালোকৰ আগৰ আমলখি ভিডিঅ' দিওঁতে আপোনালোকক আমলখি জুচৰ ভিডিঅ' দিলোঁ সেইদিনাখন আমলখি প্ৰিজাৰ্ভ কৰি কেনেকৈ ৰাখিব লাগে সেয়াও ভিডিঅ' দিছোঁ খালে যেনেদৰে আমি দেহত মানে ভিটামিন চিৰ পৰা আদি কৰি বহুত শক্তি মানে সেইখিনি পাওঁ আৰু চুলিত লগালেও তেনেদৰে চুলিৰ কাৰণে বহুত ভাল হয় আপোনালোকৰ বগা পৰা যিখিনি নেকি পকিব ধৰা চুলিও আনকি আপোনালোকৰ ব্লেক মানে ক'লা হৈ যাব বহুত ধুনীয়া হয় আগতে মই বনাই লগাইছোঁ আৰু মোৰ চুলিও পকিছে আজিকালিতো চুলি পকাটো মানুহৰ কমন হৈ গৈছে গতিকে আপোনালোকে ঘৰত থকা বস্তুৰে এনেকৈ সৰু সুৰাকৈ ঘৰতে এনেকৈ বনাই ব্যৱহাৰ কৰিব পাৰিব আমি ধৰক গাঁৱৰ মহিলাসকলে সাধাৰণতে কিনা বস্তুবিলাক সকলোবিলাক কিনা বস্তুৰ ওপৰতে নিৰ্ভৰ কৰিলেও নহয় দুই এক আমি ঘৰতো বনাই ল'ব লাগে আপোনালোকে পাৰিলে আমলখি এতিয়া ছিজন হৈছে কাৰোবাৰ ঘৰত নাথাকিলে কিনি পেলাইও মানে বনাই ল'ব পাৰে একো নাই এপোৱা আমলখি কিনি ধুনীয়াকৈ ঘৰত বনাই ল'ব পাৰে ফ্ৰেছকৈ মই আজি আপোনালোকক অকল আমলখি দিয়ে বনাই দেখাম পিছত এইটো দেখিছেনে এইটো আপোনালোকে কি পাত কয় এইটো নৰসিংহ পাত কয় এইটো আমিতো খাওঁ আৰু এইটো চুলিৰ কাৰণে বহুত ভাল হয় নৰসিংহটো আপোনালোকে চবেই এইবিলাক আজিকালি ডক্টৰৰ পৰামৰ্শবিলাকো আপোনালোকে ল'লেও তাতো আপোনালোকে গম পায় গতিকে মই পিছত আমলখি আৰু নৰসিংহ বনাই দেখাম কিন্তু আজি মই অকল আমলখি দি বনাম মানে পাতটো এদিন অলপমান ৰ'দত দিব লাগিছিলে মই লগত লগত ছিগিলোঁ যে সেইকাৰণে আজি মই নবনাওঁ এতিয়া চাওক মই 150 গ্ৰামমান ল'লোঁ আমলখি বেছি লোৱা নাই কমকৈ বনাম আকৌ নৰসিংহৰ লগত বনাম যে এইখিনি থৈ দিলোঁ এইকেইটা গুটি 4টা থৈ দিলোঁ 5টা এতিয়া মই মিক্সিতে ধুনীয়াকৈ গ্ৰেণ্ড কৰি ল'ম নহ'লে বহুতখিনি টাইম লাগিব যে ৰোকনিত ৰুকি থাকিলে আপোনালোকে ৰোকনিটো কৰিব পাৰে মই মিক্সিত দি লৈছোঁ ইয়াতে এতিয়া নাৰিকল তেল দিম আগত মই ঘৰৰ খাটি মিঠাতেল দিও বনাইছোঁ যিহেতুকে মই মোৰ মানে এতিয়া বৰ্তমান ঘৰত খাটি মিঠাতেলটো নাই আছে সৰিয়হ কেইটামান মানে পেৰা নাই সৰিয়হকেইটা বানি আনিলেহে মই বনাব পাৰিম আৰু যদি মই বনাওঁ আপোনালোকৰ আগত নিশ্চয় আগবঢ়াম এতিয়া চাওক ইয়াতে অলপ তেল দি দিব লাগিব ইয়াত তেল অলপ দি দিছোঁ তেতিয়া ধৰক ভালকৈ পিচা যাব বাকীখিনি আমি কেৰাহীত দিম ধুনীয়াকৈ হৈ গৈছে এতিয়া চাওক মই এইটোতে তেলখিনি বনাম আমলখি তেল গতিকে ইয়াতে মই তেল অলপ দি লওঁ ধুনীয়াকৈ নাৰিকল তেল
আপোনালোকে জানে এয়া ঢেৰি জুইত উঠাই দিয়া লগত লগত গলি যাব, গলিয়ে আছে। প্ৰথম তেলখিনি দিছোঁ মই, ইয়াতে উলিয়াই লৈহে মানে হেৰি বাৰ্ণাৰ উঠাই দিম আৰু। এইখিনি উলিয়াই লওঁ, এয়া চাওক এইখিনি ধুনীয়াকৈ গ্ৰেণ্ড কৰি ল'লোঁ। মই গেছৰ বাৰ্ণাৰ জ্বলালোঁ কিন্তু জুইটো কমাই দিম, আপোনালোকে বনালেও জুইটো কমাই দিব অলপ প্ৰথম অৱস্থাত। এতিয়া মই ইয়াত অলপ তেল দি দিম, চাওক গোটেইখিনি নিদিওঁ মই, পিছত দিম আকৌ অলপ। ঠাণ্ডা দিনৰ কাৰণে আপোনালোকে আৰু বেলেগ বেলেগ তেলেদিও আপোনালোকে বনাব পাৰে, আপোনালোকে যিটো নেকি মূৰত ব্যৱহাৰ কৰে। মই বিশেষকৈ আমি মিক্সাৰ মই নাৰিকল তেলে ব্যৱহাৰ কৰোঁ যে, সেইকাৰণে নাৰিকল তেল দিয়ে বনাইছোঁ। আৰু আগতো মিঠাতেল দি বনাইছোঁহে কৈছোঁ আপোনালোকক, আপোনালোকে তিলৰ তেল দিও বনাব পাৰে। মই এইটোৰ 100 গ্ৰাম তেল মই গোটেইখিনি শেষ কৰি দিলোঁ এইটো, পিছত মই আকৌ অলপ মিচ দিম। এইখিনি মানে বনাই হোৱাৰ পিছত মই নাৰিকল তেল আকৌ অলপমান মিচ দিম, সেইখিনি গৰম নকৰাকৈ। এতিয়া চাওক এইখিনি কম জুইতে আমি ধুনীয়াকৈ এনেকৈ পগাই থাকিম, আমলখিখিনি অকণমান মানে ব্লেক কালাৰ হৈ নোযোৱালৈকে। বেছি আমি পুৰাও নিনিয়াওঁ, আপোনালোকে গমে পাব যদি আপোনালোকে বনাব বিচাৰে। কিন্তু আমলখি এই তেলটো মানে বনালে বহুতখিনি কাম দিয়ে চুলিৰ, চুলি সৰাও কমে আৰু চুলিটো মানে আপোনালোকৰ বগা হোৱাৰ পৰা ক'লাও হয়, ধুনীয়া হয়। এনেকৈ ধুনীয়াকৈ কম জুইতে এনেকৈ পগাই আছোঁ, অলপমান ব্ৰাউন কালাৰ হ'লে মই নমাই দিম, দৈ নিয়াব নালাগে, অলপমান ব্ৰাউন কালাৰ হ'লেই হ'ল। চাওক এই তেলটো দেখিছেনে, ইয়াত তেল দিয়া যিটো দিকে চেপি দিম তেতিয়া তেলটো ধুনীয়াকৈ ওলাই যাব। মই এতিয়া গোটেই ৰাতিটো ৰাখি দিম, কাইলৈ ৰাতিপুৱাহে চেকিম। আপোনালোকে কেনেকৈ চেকোঁ আপোনালোকক গোটেইখিনি দেখাই থাকিম। চাওক মই ধুনীয়াকৈ হৈছে, মই এতিয়া নমাই থৈ দিম। আপোনালোকে একদম দৈ নিনিয়াব, ধুনীয়াকৈ মানে কম জুইত কৰিব, তেতিয়াহে মানে কাম দিয়ে। দৈ নিয়ালে কিন্তু তেলটো আপোনালোকৰ আকৌ প্ৰব্লেমহে হ'ব দৈ নিয়ালে, গতিকে আপোনালোকে দৈ নিনিয়াব। মোৰ মানে এয়া দেখিছে নহয়, মোৰ কিন্তু বহুত ভাল কাম দিয়ে দেই, সৰিছে যেতিয়া মই যত্ন লৈ থাকোঁ। যোৱা বছৰ বনালোঁ গ'ল অলপ দিন, যোৱা বছৰ মই মিঠাতেলতে বনালোঁ আৰু আগত আপোনালোকৰ লগত শ্বেয়াৰ কৰিব নোৱাৰোঁ যেতিয়া, এতিয়া যেতিয়া আপোনালোকৰ লগত সকলোখিনি শ্বেয়াৰ কৰিব পাৰোঁ, যেতিয়া আপোনালোকৰ লগত দেখাবই লাগিব সকলোখিনি কি কৰোঁ কি নকৰোঁ। আৰু মই ভাবিছোঁ মোৰ যিসকলে নেকি নেজানে বা বনোৱা নাই, এনেদৰে নিজে ঘৰত লগাব পাৰিব, চুলি নকৰিলেও আপোনালোকে এই তেলটো বনাই লগাব পাৰে, বহুত ভাল কাম দিয়ে। আমাৰ ঘৰৰ বস্তু যেতিয়া ঘৰৰ হওক কিনা হওক আমলখি সকলোখিনি একেই, গতিকে ধুনীয়াকৈ আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। এচাওক মই নমাই দিওঁ আৰু এইখিনি নমাই থওঁ, তাৰপিছত ভাত পানী বনোৱাত লাগোঁ। ওলকবি আলু মাছ ধুনীয়াকৈ আঞ্জা ভাত বনাওঁ, কাইলৈ লগ পাই আছোঁ। আকৌ কাইলৈহে মানে ৰাতিপুৱাহে মই ধুনীয়াকৈ চেকিম। আপোনালোকে এনেকৈ জিৰা ভাজি খুন্দি লয়নে, মই এনেকৈ গোটা জিৰা আনি এনেকৈ ভাজি পেলাই খুন্দি লওঁ, তেতিয়া মানে আঞ্জাত দিলে টেষ্টটো বহুত ধুনীয়া হয়। মিক্সিত মাৰি ল'ম ধুনীয়াকৈ। লৈছোঁ এতিয়া মাছ বনাবলৈ, এইফালে ওলকবি, এফালে হ'ল আলু। আজি ওলকবি আলু ধনিয়া তেনেকৈ মাছ বনাওঁ, মাছখিনি ফ্ৰাই কৰোঁ। এইফালে মাছ দিছোঁ বহাই, এইফালে এয়া হৈ গৈছে মাছখিনি ভজা। এতিয়া এইফালে এয়া চব্জিখিনি বহাব ওলাইছোঁ, অকলে অকলে ভাত বনাই আছোঁ যেতিয়া আপোনালোকৰ লগতো কথা পাতি পাতিয়ে মই মানে এয়া ফালে ভাত বনাই আছোঁ। এতিয়া ওলকবি আলুখিনি এইফালে আজি ফিচাৰীতে ধৰিলে মাছ এটা, ইমান ডাঙৰ নহয় বাৰু সৰু, তাকে এতিয়া এইফালে বনালোঁ আৰু অলপ থৈ দিছোঁ দুজন মানুহ যেতিয়া। এতিয়া এসাঁজ বনাওঁ আৰু এসাঁজ থৈ দিছোঁ। বেঙেনা পুৰিম, এইফালে মাছ, এইফালে এইখিনি ধনিয়া দি দিছোঁ হৈ গ'ল আঞ্জা, মাছৰ আঞ্জাখিনি ধুনীয়াকৈ হৈ গ'ল। আৰু বিশেষ একো নকওঁ, এওঁ কাচকল ভাজি বনালোঁ, বনাই থৈছোঁ হৈ যাব ধুনীয়াকৈ।
এতিয়া ঠান্ডা দিনত মানে একদম বেঙেনা পোৰা বহুতে ভাল লাগে ধনিয়া খটি খাই মোৰ একদম প্ৰিয় হয় আৰু বেঙেনা ফ্ৰাইড কৰে পোৰাটোহে বেছি ভাল পাওঁ আপোনালোকে কি ভাল পায় জনাবচোন পোৰা ভাল পায় নে পিটিকা ভাল পোৰা পিটিকা ভাল পায় নে ফ্ৰাইটো ভাল পায় ফ্ৰাইও ভাল লাগে কিন্তু পিটিকাটো বেছি মস্তি লাগে সকলোলৈ সুপ্ৰভাত এতিয়া কালি মই যিখিনি নেকি আমলখি আপোনালোকক তেল বনাইছিলোঁ আজিহে মই আপোনালোকক মানে ফিনিচিংটো দেখাব লাগিব যিহেতুকে কালি সেইখিনিহঁত চেকিব নোৱাৰিলোঁ আপোনালোকক কৈছোঁ এতিয়া চাওকচোন এই দেখিছেনে কালাৰটো কিমান ধুনীয়া হৈছে মই এতিয়া ৰ'দত দিছিলোঁ মানে গোটা হৈ গৈছিল যিহেতুকে এতিয়া মই ইয়াত নাৰিকল তেল অলপ আকৌ দি দিম তেতিয়া নাৰিকল তেলৰ সেইখিনিও ৰ'ব আৰু আমাৰ মানে গলাওঁতে গোটেই নাৰিকল তেলখিনি দি দিব নালাগে পিছত অলপ দি আপোনালোকে ধুনীয়াকৈ মিক্স কৰি চেপি ল'ব এতিয়া মই আজি এইখিনিয়ে বনাম হৈ গ'ল এতিয়া মই ইয়াতে ধুনীয়াকৈ চাফা কাপোৰ এখন দি লৈছোঁ মই ধুনীয়াকৈ তাতে চেকি ল'ম চাওক মই ইয়াতে দিছোঁ প্ৰথম মই কাপটোতে চেকি ল'ম তাৰপিছতহে মই এটা বৈয়ামত ভৰাই ল'ম চেকনিত চেকিলে অসুবিধা হয় গতিকে ইয়াতে ধুনীয়াকৈ পকাই পেলাই ৰসখিনি ধুনীয়াকৈ উলিয়াই ল'ব আপোনালোকে আৰু ঠাণ্ডা দিনত আপোনালোকে সকলোৱে জানে অলপ অলপ নাৰিকল তেলখিনি গোট মাৰে সদায় আমি নাৰিকল তেলটো ৰ'দত দিয়ে লগাওঁ যেনেকৈ আপোনালোকে ৰ'দত অলপ সময় থৈ দি ধুনীয়াকৈ লগাব পাৰিব কালাৰো কিমান ধুনীয়া আহিছে চাওক বহুত ধুনীয়া আপোনালোকে অলপ অলপকৈ বনায়ো লগাব পাৰিব মোৰ এনেকৈ বনাই থৈ দিলে আকৌ মানে আমলখি অহা দিনলৈকে ছিজনলৈকে হৈ যায় মই গোটেইখিনি চেকি দেখাই আছোঁ চাওক এইটোৰে একদম ভৰ্তিয়ে হৈ গৈছে চাওক কিমান ধুনীয়া হৈছে তেলখিনি আপোনালোকে লগাব বহুতেই ধুনীয়া ফল পাব ঘৰতে যদি এনেকৈ আমলখি নাৰিকল তেল বনাই লয় তিল দিও আপুনি তিলৰ তেল দিও বনাব পাৰে খাটি মিঠাতেল দিও বনাব পাৰে সৰিয়হৰ মই আকৌ অলপমান বনাম পিছত খাটি সৰিয়হৰ মিঠাতেলখিনি পেৰি আনিলে এইখিনি চাওক চেকনি দি চেকিলে মানে এনেকৈ উলিয়াব নোৱাৰি যে ৰসটো সেইকাৰণে মই একদম কাপোৰত চেকি দিছোঁ ধুনীয়াকৈ এইখিনি চাওক কিমান ধুনীয়া হৈছে তেলখিনি চাওক এইখিনি কমেও 150 গ্ৰামমান হৈ গ'ল মোৰ তেল মই 150 গ্ৰামেই দিছিলোঁ অলপ বেছি মানে অলপমান পোৰা যায় যিহেতুকে আমি পগাবলগীয়া হয় আৰু আমলখি গোটেই ৰসখিনি ইয়াত সংমিশ্ৰণ হৈ গ'ল চাওক আৰু আপোনালোকে বহুত ভাল ফল পাব মই যিহেতুকে আগত লগাই আছোঁ গতিকে মই আপোনালোকক কৈছোঁ আমলখিৰ পৰা মই যিমান বনাওঁ মানে যি যি বনাওঁ সকলোখিনি আৰু দুটামান আপোনালোকক দেখাবলৈ আছে মই কি বনাওঁ সৰু ল'ৰা ছোৱালীয়ে যদি আমলখি খাবলৈ বেয়া পায় গতিকে সৰু ল'ৰা ছোৱালীয়ে আমলখি খোৱা এটা পদ্ধতিও মই মানে জানো আৰু মোৰ বিশেষকৈ নাতি আছে নাতিয়ে এতিয়া যিহেতুকে এই আমলখিটো অকণমান ঘেঁহা ঘেঁহা হয় খাব নিবিচাৰে গতিকে মই মোৰ ভতিজা আৰু নাতিৰ কাৰণে সেই বস্তুটো বনাম আৰু বনালে মই আপোনালোকলৈ আগবঢ়াম নিশ্চয় আপোনালোকৰ ঘৰত যদি সৰু ল'ৰা ছোৱালী আছে তেতিয়া আপোনালোকেও সেই নিজৰ ল'ৰা ছোৱালীক বনাই খুৱাব পাৰিব আমি সৰুৰ পৰাই কেনেকৈ মানে ল'ৰা ছোৱালী এটা ভাল বস্তুখিনি খায় নিজৰ শৰীৰত সেই ভিটামিনখিনি ল'ব পাৰে সেইটোকে চেষ্টা কৰোঁ ময়ো মানে মোৰ ল'ৰা ছোৱালীক সৰুৰ পৰাই কেনেকৈ ভালকৈ কিবা এটা খুৱাব পাৰোঁ ঘৰতে বনাই মই তেনেকৈ চিন্তা কৰি যিখিনি নেকি নিজে জানো সাধাৰণ আৰু বহুতেও হয়তো বনাই বনাই খুৱাই দেই কিছুৱে বনালে নকয়ো কিছুমান কথা কিন্তু মই এতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাৰিছোঁ কাৰণে সকলোখিনি কৰিছোঁ আজিকালি জানেই সকলোখিনিয়ে বনায় আপোনালোকে যদি মোৰ ভিডিঅ'টি তেনেকৈ চাই ভাল পায় তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিছোঁ যিসকলে ইউটিউবত চাই আছে ছাবস্ক্ৰাইব কৰিব আৰু যিসকলে নেকি মোৰ ফেচবুক পেজত চাই আছে কবিতা বৰা বুলি আছে তেওঁলোকে মোৰ ফেচবুক পেজটো ফ'ল' কৰি ল'লে সকলোখিনি আহিবলগীয়া ভিডিঅ' তেওঁলোকে ন'টিফিকেশ্যন পাব আৰু চাব পাৰিব আপোনালোকে সুস্থ থাকক নিজৰ শৰীৰৰ যত্ন লওক নিজৰ ঘৰৰ পৰিয়ালৰ লগতে নিজৰো যত্ন ল'ব সদায় সুখে শান্তিয়ে নিজৰ ঘৰৰ পৰিয়ালটোৰ লগত মিলা প্ৰীতিৰে থাকিব পাৰে যাতে তাকেই মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু আজিলৈ আহিছোঁ কাইলৈ আহি আছোঁ আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ নমস্কাৰ।